ওম নম শিৱাই ঔম নম শিৱাই ওম নম শিৱাই জে অগ্নিনাম বাবা কৃপা কৰিবা সকলোৱে জীৱনত থকা অপায় অমংগলখিনি দূৰ কৰিবা আৰু মোৰ শুভাকাংক্ষীসকলৰ যিখিনি অপায় অমংগল চলি আছে সকলোখিনি আঁতৰাই নিবা সকলোকে কুশলে মংগলে ৰাখিবা ঘৰখনত থকা অপায় অমংগল অশান্তিবোৰ দূৰ কৰি সকলোকে কুশলে ৰাখা তোমাক কৃপা দৃষ্টি দি তোমাৰ হৃদয়ত সকলোকে স্থান দিয়া প্ৰভু বন্ধু বান্ধৱীসকল আমাৰ ঘৰত আয়োজন কৰা হৈছিল তিনিভাগ পূজা শাওণ মাহৰ তিনিটা সপ্তাহতে তিনিভাগ পূজা আমাৰ ঘৰত আয়োজন কৰা হ'ল আৰু এই প্ৰথম পূজাভাগ হৈছে গণেশ পূজা আৰু এই গণেশ পূজাভাগ আহাৰ মাহতে আহাৰ মাহৰ শেষৰ সপ্তাহত আয়োজন কৰা হৈছিল তাৰপিছত এইভাগ হৈছে সত্যনাৰায়ণ পূজা আৰু এই সত্যনাৰায়ণ পূজাভাগ শাওণ মাহৰ প্ৰথমটো মঙ্গলবাৰে আয়োজন কৰা হৈছিল বন্ধু বান্ধৱীসকল ঘৰখনত চলি থকা অমা অপায় অমংগল আৰু অশান্তিবোৰৰ কাৰণে এই পূজাভাগ আয়োজন কৰা হৈছে আপোনালোকে সেৱা ল'ব যদি আপোনালোকৰ জীৱনত দুখ আছে অশান্তি আছে সকলোখিনি সত্যনাৰায়ণ বাবাই দূৰ কৰিব আৰু আমাৰ বিশ্বাস সৰুৰে পৰা দেখি আহিছোঁ আমাৰ ঘৰত প্ৰতি বছৰে এনেকৈ পূজা আয়োজন কৰা হয় আৰু তেনেকৈ আমি মানে মনটো ভাল লাগে যিখিনি দুখ লাগি থাকে বা অপায় অমংগল হৈ থাকে আমি তেনেকৈ পূজা এভাগ পাতিলেই মনটো ভাল লাগে আৰু এয়া হৈছে আমাৰ শিৱ পূজা শিৱ পূজাভাগ একে একেবাৰে শেষত আয়োজন কৰা হৈছিল আৰু এমাহতে এই তিনিভাগ পূজা কৰি দিয়াৰ পিছতে আমাৰ মনটো বহুত পাতল পাতল লাগিছে মুকলি লাগিছে আৰু বন্ধু বান্ধৱীসকল সকলোৰে মংগল কামনা কৰি পেলাই এই পূজাভাগ আয়োজন কৰা হৈছে লগতে ঘৰখন আৰু আপোনালোক সকলোৰে কুশল মংগল কামনা কৰি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে আপোনালোকৰ আৰু আমাৰ যিখিনি অশান্তি আছে দুখ আছে বেমাৰ আজাৰ সকলোখিনি দূৰ কৰি প্ৰভু ঈশ্বৰে আমাক সকলোকে কুশলে ৰাখক তাকেই প্ৰাৰ্থনা কৰিছোঁ ভগৱানৰ ওচৰত আৰু এই উদ্দেশ্যৰে এই তিনিভাগ পূজা কৰাৰ পিছতে সঁচাকৈ বন্ধু বান্ধৱীসকল ইমান মনটো ভাল লাগিছে বহুত মুকলি মুকলি লাগিছে যেন মূৰৰ ওপৰত থকা কিবা এটা বুজা সেয়া আঁতৰি গৈছে তেনেকুৱা লাগিছে আৰু বহুত দিনৰ পৰা ভাবি আছিলোঁ যে এনেকৈ পূজা এভাগ কৰিম পূজা এভাগ কৰিম আৰু কৰা হৈ গ'ল আৰু কিবা এটা কথা জানেনে সৰুতে মনত মানে আছে যে মই কিবা মানে এনেকৈ অকণমান হোম পুৰিম বুলি ভাবি থৈছিলোঁ আৰু সত্যনাৰায়ণ পূজা শেষত আমাৰ হোম পুৰা হৈ গ'ল থেংক ইউ